সন্ধিয়াৰ এজাক বৰষুণে উদঙাই দিলে আভিজাত্য বিজনী চহৰৰ পোৱা লগা ছবি। চাওক এজাক বৰষুণতে কেনেকৈ বুৰ গৈছে বিজনী চহৰৰ বাট পথসমূহ। বিজনী চহৰৰ বাট পথৰ লগতে ড্ৰেইনসমূহ নিৰ্মাণ হোৱা নাই কোনো বিজ্ঞানসন্মতভাৱে, আৰু যাৰ ফলত জমৰ যতনা ভুগিব লগা হৈছে বিজনীবাসীয়ে। আপোনালোকে প্ৰত্যক্ষ কৰা এই ছবি চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত বিজনী তিনিআলিত, আৰু এনেকৈ এজাক বৰষুণে ওলোমাই দেখুৱাইছে আভিজাত্য বিজনীৰ পয়ালগা ছবি। এই পথেৰেই প্ৰতিনিয়ত পাৰ হ'ব লাগে বিজনী বিধায়ককে ধৰি বিজনীৰ একাংশ আমোলা বিষয়াই। সেয়েহে পাব্লিক প্ৰেছৰ তৰফৰ পৰা বিজনী বিধায়ককে ধৰি একাংশ আমোলা বিষয়াক আমি কাটৰ আহ্বান জনাইছোঁ, অকণমান সহায় কৰক এই অঞ্চলবাসীৰ কাৰণে। জমৰ যাতনা ভোগাৰ পৰা বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰক বাট পথ কিংবা ড্ৰেইন ছিষ্টেম। এটেনশ্যন বিজনী নগৰ সমিতিৰ সভাপতি, অকণমান মনোনিৱেশ কৰক এই কামবোৰত। নিৰ্মাণ কৰক বিজ্ঞানসন্মতভাৱে বাট পথৰ লগতে ড্ৰেইনিং ছিষ্টেম, আৰু তেতিয়াহে জমৰ যাতনাৰ পৰা মুক্ত হ'ব বিজনী নগৰ। পাব্লিক প্ৰেছ বিজনী।